তলৰ চিত্ৰবোৰৰ এ বি কোণৰ জোখ উলিওৱা 1 নম্বৰ চিত্ৰটো চোৱা ইয়াতে আমাক বাকিকেইটাৰ আমাক কোণৰ জোখ দিয়া আছে এটাৰ 115 ডিগ্ৰী 95 ডিগ্ৰী 105 ডিগ্ৰী 120 ডিগ্ৰী ইয়াতে আমাক এই যেটো এ কোণটো আছে এই কোণটোৰ আমাক জোখ উলিয়াব দিছে কেনেকৈ উলিয়াম সো আমাৰ ইয়াতে বাহু কেইডাল আছে 1 2 3 4 5 পাঁচডাল বাহু আছে প্ৰথমে আমি উলিয়াই লম অন্তঃকোণৰ সমষ্টি সূত্ৰটো আমাৰ কি আছিল twice n minus 4 into 90 ডিগ্ৰী হেতুত আমি কৰিম এতিয়া অন্তঃকোণৰ সমষ্টি মানে আমি কি বুঝো এই অন্তঃকোণ কোনবিলাক এই গোটেই বিলাক আমাৰ অন্তঃকোণ তাৰ মানে কি হ'ব a plus 120 ডিগ্ৰী plus 105 ডিগ্ৰী plus 95 ডিগ্ৰী plus 115 ডিগ্ৰী is equal to twice n minus 4 into 90 ডিগ্ৰী তাৰ পিছত আমি এৰ মান উলিয়াব পাৰিম ঠিক আছে এটো কৰি চাও সো মই চিত্ৰটো আকি দিয়া নাই কিতাপত যেহেতু আছে তোমালোকে চাই লবা বাহুৰ সংখ্যা আমি কি বুলি জানো n বুলি জানো কিমানটা বাহু আছিল 5 ডাল বাহু এটা অন্তঃকোণৰ সমষ্টিৰ সূত্ৰটো কি আছিল twice n minus 4 into 90 ডিগ্ৰী এটা অন্তঃকোণ বিলাক কি আছিল সো অন্তঃকোণ বিলাক আছিল a plus 120 ডিগ্ৰী plus 105 ডিগ্ৰী plus 95 ডিগ্ৰী plus 115 ডিগ্ৰী is equal to এইখিনি twice n মানে কি পাইছিলো 5 গটিকে 2 into 5 minus 4 into 90 ডিগ্ৰী এটা a টো আমাৰ a হৈ থাকিল আৰু এই গোটেইখিনি যোগ কৰি আমি কিমান পাও 435 পালো 435 ডিগ্ৰী সমান 5 দুগুণ 10 বিয়োগ 4 পূৰণ 90 ডিগ্ৰী এতিয়া 10ৰ পৰা 4 বিয়োগ কৰিলে 6 পূৰণ 90 ডিগ্ৰী এইখিনি তো আমাৰ একেই থাকিল এতিয়া চোৱা 90 লগত 6 যদি আমি পূৰণ কৰো কি পাম 540 পাম গতিকে আমি যেহেতু এৰ মান উলিয়াব লাগিব এই 540 টোৰ লগত আমি এই 435 টো আমি লৈ আহিলে কি হ'ব আগত যোগ আছিল এইফালে আনিলে আমাৰ বিয়োগ হৈ যাব বিয়োগ 435 ডিগ্ৰী গতিকে এৰ মান আমি কি পাম 105 ডিগ্ৰী পাম আমি এৰ মান এতিয়া 2 নম্বৰটো চোৱা ইয়াতে আমি কি উলিয়াব লাগিব a আৰু b কোণৰ মান আমি উলিয়াব লাগিব আৰু চোৱা ইয়াতে আমাক এই চিনটো দিয়া আছে তাৰ মানে আমি বুজো যে এই প্ৰত্যেকডাল বাহুৱে আমাৰ কি সমান হয় ঠিক আছে প্ৰথমে আমি কি কৰি লম আমি অন্তঃকোণৰ সমষ্টি আমি উলিয়াই লম কোনটো সূত্ৰ আছিল twice n minus 4 divided by n into 90 ডিগ্ৰী সো বাহুৰ সংখ্যা কিমান 5 ডাল বাহু আছিল সুষম বহুভুজৰ অন্তঃকোণৰ সমষ্টি কিমান হ'ব twice n minus 4 divided by n into 90 ডিগ্ৰী 2 into n মানে কি হ'ব 5 minus 4 আৰু n মানে কি আকৌ 5 into 90 ডিগ্ৰী 5 দুগুণ 10 4 বিয়োগ কৰা আৰু তলত কিমান 5 এটো আমাৰ একে থাকিল 10ৰ পৰা 4 গলে কিমান 6 এ তলত থাকিলে আমাৰ 5 এটা থাকিলে আমাৰ 90 ডিগ্ৰী 5 এৰে 90 কটাকটি কৰিব পাৰিম কিমান বাৰ যাব 18 বাৰ যাব গতিকে 18 আৰু 6 পূৰণ কৰিলে কিমান হ'ব 108 ডিগ্ৰী তাৰ মানে আমি এৰ কিমান পালো এৰ মান পালো আমি 108 ডিগ্ৰী এতিয়া আমি বি কোণৰ মান কি পাম চাও চিত্ৰটো চাও আমি চোৱা এই যেটো বি কোণ আছে এইটো আমাৰ কি সৰল কোণ আৰু সৰল কোণৰ সমষ্টি কি হয় 180 ডিগ্ৰী গতিকে এই a কোণটো আৰু b কোণটো আমাৰ যোগ হৈ কি হ'ব 180 ডিগ্ৰী হ'ব গতিকে আমি কি কৰিম a plus b is equal to 180 ডিগ্ৰী তাৰ পিছত আমি b ৰ মান উলিয়াব পাৰিম সো a এৰ মান কিমান পাইছিলো 108 ডিগ্ৰী plus b is equal to 180 ডিগ্ৰী কাৰণ b কোণটো আমাৰ কি হয় সৰল কোণ এটা b ৰ মান যেটো উলিয়াব লাগিব b ৰ মান এটা b লিখিলো আৰু এই 180 ডিগ্ৰীৰ পৰা এই 108 টো আমি মাইনাস কৰি দিলো মাইনাস কৰি দিলে আমি কি পাম গতিকে b ৰ মান হ'ব 72 ডিগ্ৰী চোৱা এইটো এটা কি 3 নম্বৰ চিত্ৰটো এই 3 নম্বৰ চিত্ৰটো হ'ল আমাৰ এটা চতুৰ্ভুজ আৰু এই চতুৰ্ভুজৰ অন্তঃকোণৰ সমষ্টি কি বুলি আমি জানো 360 ডিগ্ৰী বুলি আমি জানো
গতিকে আমি কিহৰ মান উলিয়াব লাগিব a আৰু b ৰ যেহেতু আমাৰ এই অন্তঃকোণবিলাকৰ সমষ্টি 360 বুলি জানো আমি কি লিখিব পাৰিম a plus 70 degree plus 80 degree plus 60 degree is equal to 360 degree তাৰ পিছত আমি a ৰ মান উলিয়াম আকৌ a ৰ মান উলিয়াৰ পিছত আমি b ৰ মানটো কেনেকৈ উলিয়াম সো এই b টো আমাৰ কি হ'ব সৰল কোণৰ কি হ'ব এইটো কোণ আৰু এইটো কোণ লগ হৈ আমাৰ কি হ'ব 180 ডিগ্ৰী হ'ব লাগিব মানে 80 plus b লগ লাগি আমাৰ হ'ব লাগিব 180 ডিগ্ৰী তাৰ পিছত আমি b উলিয়াব পাৰিম ঠিক আছে সো আমি জানো চতুৰ্ভুজৰ অন্তঃকোণৰ সমষ্টি 360 ডিগ্ৰী অন্তঃকোণবিলাক কি আছিল a plus 70 degree plus 60 degree plus 80 degree is equal to 360 degree এটা কি হ'ব a plus এই গোটেইখিনিৰ যোগফলটো কি হ'ব 210 ইয়াতে আমাৰ 360 ডিগ্ৰী এতিয়া যেহেতু আমি a ৰ মান উলিয়াম এইটো এনেকৈ ৰাখি এই যেটো 210 আছে এইটো ইয়াৰ ফালে লৈ আহিলে কি হ'ব প্লাস আছে মাইনাস হৈ যাব 360 ডিগ্ৰী মাইনাস 210 ডিগ্ৰী মাইনাস কৰিলে কি হ'ব 150 ডিগ্ৰী হ'ব আমাৰ a ৰ মান এতিয়া আমি b ৰ মান কেনেকৈ উলিয়াম মই ক'লোৱে যে b কোণটো কি সৰল কোণ আৰু সৰল কোণত কি হ'ব আমাৰ a কোণ আৰু b কোণ মিলি মানে 80 ডিগ্ৰী আৰু এই b কোণটো মিলি আমাৰ কি হ'ব লাগিব 180 ডিগ্ৰী গতিকে 80 plus b is equal to 180 ডিগ্ৰী কাৰণ ই সৰল কোণ এতিয়া ইতে b লিখিলো 180 ৰ পৰা এই 80 টো আমি বিয়োগ কৰি দিম 4 নম্বৰটো আমি আলোচনা কৰিম সো এইটো এটা আমাক চিত্ৰ দিয়া আছে ইয়াতে আমাক কি কৰিব দিছে a আৰু b ৰ মান এই চোৱা এই b কোণটোৰ মান আৰু এই a কোণটোৰ মান আমাক উলিয়াব দিছে সো প্ৰথমে আমি b কোণটো চাও এই কোণটো আৰু এই কোণটো আমাৰ কি হ'ব দুটা আমাৰ কি এটা আমাৰ সৰল কোণ হ'ব ঠিক আছে গতিকে কি কৰিম b plus 130 is equal to 180 ডিগ্ৰী তাৰ মানে সৰল কোণৰ মান কিমান হয় আমি কি বুলি জানো 180 ডিগ্ৰী বুলি আমি জানো যেহেতু এইটো আমাৰ সৰল কোণ গতিকে এই দুটাৰ এই b কোণটো আৰু এই 130 যোগ হলে আমাৰ কি হ'ব 180 আমাৰ হ'ব লাগিব তেতিয়া আমি b ৰ মানটো পাই যাম ঠিক আছে প্ৰথমে আমি b ৰ মানটো উলিয়াই চাও ৰেছোৱা যেহেতু b আৰু 130 ডিগ্ৰীটো আমাৰ সৰল কোণ গতিকে b যোগ 130 ডিগ্ৰী সমান 180 ডিগ্ৰী সৰল কোণৰ কাৰণে ঠিক আছে এটা b ৰ মান আমি উলিয়াম 180 ডিগ্ৰীৰ পৰা এই যেটো 130 এটা আমি বিয়োগ কৰিম কিমান হ'ব b ৰ মান হ'ব 50 ডিগ্ৰী এতিয়া আমি বহুভুজৰ বহিকোণৰ সমষ্টি কি বুলি জানো 360 ডিগ্ৰী বহিকোণৰ সমষ্টি এতিয়া আমি চাম সেই বহুভুজটোৰ আমাৰ বহিকোণবিলাক কি আছে গোটেই কিটা বহিকোণৰ যোগফল আমাৰ কি হ'ব লাগিব 360 ডিগ্ৰী হ'ব লাগিব এতিয়া চোৱা এই চিত্ৰটোত চোৱা বহিকোণবিলাক a তাৰ পিছত আছে 60 ডিগ্ৰী তাৰ পিছত আছে 55 ডিগ্ৰী তাৰ পিছত তোমাৰ কি আছে 65 আৰু আছে আমাৰ 70 ডিগ্ৰী আৰু ইয়াত আমাৰ b ৰ মানটো কি আছে b ৰ মানটো আমি কি পাইছিলো 50 ডিগ্ৰী পাইছিলো ঠিক আছে এটা চোৱা বহিকোণ মানে কি এই বাহিৰৰ কোণবিলাকৰ কথা কৈছে এটা আমি এই গোটেই বাহিৰৰ কোণ কেইটা যোগ কৰি আমি যোগফলটো কি পাম আমি পাম 360 ডিগ্ৰী কাৰণ এইটো এটা আমাৰ বহুভুজ ঠিক আছে এটা চোৱা কি দিছো a plus 60 degree plus 55 degree plus 50 degree plus 65 degree plus 70 degree is equal to 360 degree এটি a plus a গোটেই কেইটা যোগ কৰিলে আমি কি পাম 300 degree is equal to 360 degree এটি আমি a ৰ মান উলিয়াম কাৰণে আমি কি কৰিছো এই 360 ৰ পৰা এই 300 টো আমি বিয়োগ কৰিছো এটা যোগ আছিল সমান চিন্তাৰ দুটা চাইডে লৈ গলে কি হ'ব বিয়োগ হৈ যাব 360 ৰ পৰা 300 বিয়োগ কৰিলে কি পাম আমি 60 ডিগ্ৰী পাম এতিয়া সো আমি a ৰ মান পালো 60 ডিগ্ৰী b ৰ মান পালো আমি 50 ডিগ্ৰী এটা 5 নম্বৰটো চোৱা এইটো আমাৰ কি এটা সৰল কোণ গতিকে এই কোণটো আৰু এই কোণটো দুটাৰ যোগফল আমাৰ কি হ'ব লাগিব 180 ডিগ্ৰী আমাৰ হ'ব লাগিব মানে b plus 70 degree is equal to 180 degree তেনেকৈ আমি b ৰ মানটো পাই যাম তাৰ পিছত আমি a ৰ মানটো উলিয়াম কেনেকৈ
চ' এইটো আমাৰ কি এটা বহুভুজ আৰু আমি আগৰটোত এইটো কৰোঁতে আমি গম পাইছিলোঁ যে বহুভুজৰ বহিকোণৰ সমষ্টি 360 ডিগ্ৰী। ইয়াৰে বহিকোণ কি হ'ব চোৱা, এটা হ'ল আমাৰ 70 ডিগ্ৰী, এইটো আমাৰ এই চিনটো দিয়া আছে, তাৰমানে আমি কি বুজিম, এইটো হ'ব আমাৰ 90 ডিগ্ৰী। তাৰপিছত এই কোণ আছে, তাৰপিছত 80 আছে, আৰু এইটো আমাৰ কি হ'ব, এইটো হ'ব আমাৰ 90 ডিগ্ৰী। গতিকে গোটেইকেইটা আমি যোগ কৰিম, যোগ কৰি আমি যোগফল কিমান পাব লাগে, 360 ডিগ্ৰী। চাওঁ আমি কৰি চাওঁ এইটো। চোৱা চিত্ৰটোৰ পৰা আমি কি পাইছিলোঁ, বি যোগ 70 ডিগ্ৰী সমান 180 ডিগ্ৰী, কাৰণ সৰল কোণ এই দুটা। এতিয়া বিটো চোৱা এটা চাইডে ৰাখিলোঁ, 180 ডিগ্ৰীৰ পৰা এতিয়া আমি 70টো বিয়োগ কৰিম, কাৰণ ইয়াতে আমাৰ যোগ আছে, সমান চিন্তাৰ এইটো চাইডে লৈ আহিলে আমাৰ কি হ'ব, বিয়োগ হৈ যাব। 180 বিয়োগ 70, বিৰ মান কিমান পালোঁ, 110 ডিগ্ৰী। এতিয়া বহুভুজৰ বহিকোণৰ সমষ্টি কিমান, 360 ডিগ্ৰী। গতিকে বহিকোণ কেইটা কি কি আছিল আমাৰ, এটা আছিল এ, এটা 80 ডিগ্ৰী, এটা 90 ডিগ্ৰী, এটা 70 ডিগ্ৰী, আৰু আনটো আমাৰ 90 ডিগ্ৰী, ইজ ইকুৱেল টু 360 ডিগ্ৰী। এতিয়া এ প্লাছ এই গোটেইখিনি যোগ কৰিলে আমি কি পাওঁ, 330 ডিগ্ৰী, ইজ ইকুৱেল টু 360 ডিগ্ৰী। এইটো চোৱা, এ ৰাখিলোঁ, 360ৰ পৰা আমি এইটো বিয়োগ কৰি দিম, কাৰণ ইয়াতে আমাৰ কি আছে, যোগ আছে, গতিকে বিয়োগ হৈ যাব। 360ৰ পৰা 330 বিয়োগ কৰিলে কিমান, 30 পাম। চোৱা এৰ মানো পাই গ'লোঁ আমি, এ কোণটো কিমান হ'ব, 30 ডিগ্ৰী, আৰু বি কোণ কি হ'ব, 110 ডিগ্ৰী।